নমস্কার গ্রহণ করিব মই রঞ্জিতা গগৈ আপোনালোকক পুনৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো যোৱা খণ্ডত মই এজেন্টলৈকে আপোনালোকক কোৱা হৈছে নেক্সট আমি এগ্লোমারেট শব্দটোৰ অৰ্থ ক'ব বিচাৰিছো যাৰ অৰ্থ হৈছে লডা বান গুট খাই লাডু বন্ধাটো চপৰা মৰাটো এগ্লুটিনেট যাৰ অৰ্থ হৈছে এঠাৰে আঁত খোৱা এঠা লাগি ধৰাটো জেপেটীয়া লাগি ধৰা গুণৰ এগ্ৰিণ্ডাইজ ডাঙৰ বা দীঘলকৰ মান সম্ভ্ৰম বা ক্ষমতা বঢ়া বৰটোকৰ ডাঙৰ কৰাটো বৃদ্ধি উন্নতি এগ্ৰগ্ৰেভেট যাৰ অৰ্থ হৈছে আৰু বেছি বেয়াকৰ বেছি গধুৰকৰ টানকৰ খংতুল বঢ়োৱা গুণৰ বেয়ালৈ টনা বেয়াৰ ফাললৈ ঢাল লোৱা অৱস্থা এগ্ৰিগেট যাৰ অৰ্থ হৈছে মুঠকৰ থোপকৰ মুঠ সমুদায় মুঠ কংক্ৰিটৰ বাবে ভঙা শিল বা ইটাৰ টুকুৰা শিলগুটি মুঠৰ ওপৰত মুঠ কৰাটো এগ্ৰেজ ইয়াৰ অৰ্থ হৈছে আগধৰি দনকৰ পুনি জোকা আগধৰি সোমা প্ৰথম আক্ৰমণ শান্তিভংগ আগেয়ে খুটিয়াই লোৱা আগবাঢ়ি যোৱা নুজোকালেও জোকোৱা খুটখুটীয়া যি আগে লগাই লয় যি আগধৰি দুখ কৰে বা আক্ৰমণ কৰে এগ্ৰি দুখ দে বেজাৰ দে হানিকৰ হয় যেনে আই মাষ্ট এগ্ৰি মই বৰ বেজাৰ পাইছোঁ এগ্ৰা ইয়াৰ অৰ্থ হৈছে অবাক বিচুতি এজাইল ইয়াৰ অৰ্থ হৈছে খৰতকীয়া খৰপোচ চটফটীয়া খৰপোচ গুণ ততাতৈয়া এজিঅ' ইয়াৰ অৰ্থ হৈছে হুন্দি আদি ভাঙালে লোৱা বানচ আন দেশৰ ধন সলালে লোৱা হতুৱা মুনাফা নেক্সট হৈছে এজিটেট ইয়াৰ অৰ্থ হৈছে আন্দোলনকৰ ঘাট লৰাই থাক ৰাজহুৱা কথাৰ মেল আলস্কৰ ঘটা নাম হেন্দুলনি আলোড়ন ৰাজহুৱা মেল ৰাজহুৱা আন্দোলন জাঙো খাই উঠাটো যি ৰাজ্যক জাঙোল খোৱাটো আন্দোলন কৰোতা এগ্নিল ইয়াৰ অৰ্থ হৈছে নখ চোকা আঙুলি উকোৱা এগ্নিল বাপেকৰ ফালৰ সম্বন্ধীয় বংশৰ জ্ঞাতি সগোত্ৰ এগ্নষ্টিক ইয়াৰ অৰ্থ হৈছে যি ঈশ্বৰ আৰু পৰকাল থকাটো নেজানো বা জানিব নোৱাৰি বুলি কয় ঈশ্বৰ সন্দেহী নাস্তিক মন এগো ইয়াৰ অৰ্থ হৈছে হৈ গ'ল হ'ল আগেয়ে বহু বছৰ আগেয়ে এগগ হেপে হোৱা হেপাহ কৈ এগোইং যাওঁতে চলি থাকোঁতে এগনষ্টি মাল যুঁজাৰু এগনাইজ যাতনাদে সহিব নোৱাৰা শাস্তিকৰ যন্ত্ৰণাদায়ক এগনি যাতনা বিশেষকৈ মৰণৰ যাতনা জীয়াটো ছাতিভুতি ইচাদ বিচাদ এগ্ৰিয়ান ইয়াৰ অৰ্থ হৈছে মাটি সম্বন্ধীয় খেতি বিষয়ক এগ্ৰি একেমতে সন্মত হওঁ মান্তি হওঁ যেনে আই কেন নট এগ্ৰি টু দ্য প্ৰপ'জেল তোমাৰ সৈতে মই একমত হ'ব নোৱাৰোঁ বা তোমাৰ কথাত মই সন্মত হ'ব নোৱাৰোঁ টু বি কনচিষ্টেণ্ট উইথ মিল হওঁ টু চুইট হুজ যেনে সেই হোৱা পানীয়ে মুখ নুশুজে উপযোগী মনৰ মতন মিল থকা সন্তোষজনক ভাল লগা সন্মত ভাল লগাকৈ নিচিনাকৈ মতে মিল সদভাৱ বন্দোবস্ত গিৰ্মিত সন্মতিপত্ৰ চুক্তিবদ্ধ কৰা সংবিধা এগ্ৰেষ্টিক চহা গাঁৱলীয়া খেতিয়ক শ্ৰেণী এগ্ৰিকালচাৰ খেতিপথাৰ খেতি কৰা বিদ্যা কৃষিকৰ্ম খেতি সম্বন্ধীয় কৃষিজাত খেতিৰ সহায়কাৰী বেংক খেতি কৰা সঁজুলি খেতিয়ক কৃষক এগ্ৰাউণ্ড মাটিৰ ওপৰত চটৰ ওপৰত চৰখৰীয়ান জাহাজ চটত লাগিলগৈ এগিও কপনি জ্বৰ আহ আহা আহ সুখ দুখ আনন্দ বা আচৰিত বুজোৱা শব্দ যেনে আহা অহ উহ আয়ো দেখি অ' এহেন আগলৈ আগধৰি সন্মুখত এইড সহায় কৰ সহায় মোকদ্দমাত কাৰোবাৰ সহায়কাৰী সহায় কৰোতা এডিড স্কুল চৰকাৰৰ পৰা সহায় পোৱা পঢ়াশালী এ ডি কেম্প হৈছে জেনেৰেল চাহাবৰ হুকুম জাৰি কৰি যুদ্ধ খবৰ অনা নিয়া কৰা
বিষয়া ৰজা বা ৰাজপ্ৰতিনিধিসকলৰ হুকুম জাৰি কৰিবলৈ লগত ধৰা সৈনিক পুৰুষ। এইল গাৰ বেয়াকৰ কষ্ট পোৱা বা দিয়া, তোমাৰ কি হৈছে, দুখ নৰিয়া গা বেয়া নে নে ঠেঠে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। আপোনালোকে যদি এই ভিডিঅ'টো ভাল পাইছে লাইক ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, আৰু কিবা কমেণ্ট থাকিলে তাকো জনাবলৈ নাপাহৰিব। আশা কৰোঁ সকলোৱে ছাবস্ক্রাইব কৰে যেন আৰু মোৰ ভিডিঅ'বিলাক যাতে আৰু ইয়াতকৈ ভালকৈ যাতে আগবঢ়াই নিব পাৰোঁ তাৰ বাবে যেন আশীৰ্বাদ কৰে। ধন্যবাদ।